হেল্ল' ফ্ৰেণ্ডছ আৰু এইখন হৈছে তামৰাংগা বিল আৰু আজি আমি আহিছোঁ তামৰাংগা বিলৰ ফালে এসাঁজ খাওঁ বুলি আৰু এয়া দেখিছেনে প্ৰাকৃতিক দৃশ্যটো খুবেই ধুনীয়া কাষতে পাহাৰ আছে পাহাৰৰ নামনিত আছে বিলখন আৰু বিলখনৰ পাৰতে এইবিলাক কিবা শস্য লগাবৰ কাৰণে ৰেডি কৰিছে আৰু খুবেই ধুনীয়া আচলতে আমাৰ অকণমান সময়টো লৰালৰি হোৱাৰ কাৰণে নামি ফটো চটো উঠাবলৈ নহ'ল আৰু ছোৱালীজনীও মোৰ কোলাতে শুই আছে গতিকে অকণমান দিগদাৰ হয় সেইকাৰণে আৰু আমি যাওঁচোন অকণমান আগবাঢ়ি ক'ৰবাত খোৱাৰ জেগা আছে নেকি আছে বুলি কৈছে কিন্তু গৈ পালেহে গম পাম কিন্তু বেড লাক আজি সেই জেগাডোখৰ বন্ধ কৰি থোৱা আছে গতিকে আমি ঘূৰি গুচি আহিলোঁ এডোখৰ বেলেগ ঠাইলৈ আহিলোঁ আৰু আপোনালোকক দেখাই আছোঁ সেয়া সকলোবোৰ কি হ'ল ঠিক আছে তেনেহ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু শেষত লাইক কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যিসকলে নতুনকৈ চায় তেওঁলোকে প্লিজ ছাবস্ক্ৰাইব কৰি যাব আৰু কাষতে থকা বেল বটনটো প্ৰেছ কৰি অল কৰি থৈ যাব আৰু ৰাস্তাটো চাওকচোন খুব ধুনীয়া কিন্তু দেই সঁচাকৈ ৰাস্তা মানে বহুত ধুনীয়া ৰাস্তা যিহেতু খোৱাৰ জেগাডোখৰ বন্ধ হৈ আছে সেইকাৰণে আমি ডিচাইড কৰিলোঁ বেলেগ এডোখৰ জেগালৈ যাবলৈ আৰু ইয়াৰ ওচৰৰ পৰা যিডোখৰ জেগা যাবলৈ মানে সোনকালে পামগৈ সেই জেগাডোখৰলৈকে আমি গুচি আহিলোঁ সেই জেগাডোখৰ নাম হৈছে কয়াকুজিয়া আৰু চাই থাকক তেনেহ'লে আৰু এয়া চাওক আহি থাকোঁতে পাহাৰ দেখিছোঁ পাহাৰ দেখিলে আৰু ফটো মানে অকণমান ভিডিঅ' নকৰাকৈ নোৱাৰিয়ে যিহেতুকে মোৰ পাহাৰৰ প্ৰতি বহুত বেছি কিবা এটা মানে টান জড়িত হৈ আছে আৰু পাহাৰ মই খুবেই ভাল পাওঁ আৰু মই আগৰ ভিডিঅ'টো কৈছোঁ মানে পাহাৰ মানে জুৰি এইবিলাক মোক খুব ভাল লাগে আৰু গতিকে অকণমান ভিডিঅ' কৰি লৈছোঁ ভাবিও শেষ কৰিব নোৱাৰা প্ৰকৃতিৰ এই অপূৰ্ব সৃষ্টিবিলাক সঁচাকৈ ইমান মোহনীয়া নহয়নে বাৰু দেখিলেই মন প্ৰাণ জোৰ পৰি যায় একদম ইয়াত চিকেন ৰান্ধি আছে আমাৰ ৰান্ধনীয়ে আৰু তাৰপিছতে ফিছ ৰেডি হৈ আছে ফ্ৰাই কৰিব লাগিব দাইল জানো চাই লওঁ বনাওঁ নে নবনাওঁ ভাত ৰেডি হৈ গ'ল সেয়া কুকাৰত আৰু এইফালে আমাৰ ভণ্টিজনীয়ে কুটি আছে চালাড আৰু আমাৰ শহুৰ দেউতা আহিছে আৰু সিহঁতৰ শাহুমা আহিছে আৰু আমি দুটা পৰিয়ালে আহিছোঁ অকণমান এসাঁজ খাওঁ বুলি মুকলিকে ঘৰততো সদায় বনাই সিজাই খাই থকা হয় আৰু এইজনী আমাৰ মৌ তাই মহাকৰ লগত আছে আৰু এইফালে আমাৰ বেটাই কিবা এটা কৰি আছে আৰু গোটেই পিকনিক পাৰ্টিবিলাকো চব নিজৰ নিজৰ লগতে ব্যস্ত হৈ আছে গতিকে চাই থাককচোন ভিডিঅ'টো ইয়ালৈ বিভিন্ন ধৰণৰ পক্ষী আহে আৰু ইয়াৰ মাজতে এটা দ্বীপ হয় তাতো বহুত ধুনীয়া আচলতে দ্বীপটো দূৰৰ পৰাহে দেখিছোঁ ওচৰলৈ যাবলৈ নহ'লে তাত বুটিং আছে বুটেৰে যাব লাগে সময়ৰ অসুবিধাৰ বাবে আমি নগ'লোগৈ আছে আছে লৈ আনিছোঁ মই সেইফালে খানা বনি আছে সময় আচলতে বহুতেই দেৰি হ'ল আমি ভিতৰলৈ যাব নোৱাৰিলোঁ গাৰ্ডেনখনৰ বহুত ধুনীয়া এখন পাৰ্ক হয় আৰু এয়া দেখিছেনে দেউতাকে ল'ৰা ছোৱালী দুটাক লৈ পেলানি আৰু শহুৰ দেউতাক লৈ অকণমান ভিতৰত ফুৰাই আনিলেগৈ তাৰে ভিডিঅ' কৰিছে তাই মানে খোজকাঢ়ি ফুৰিব লাগে তাই হাতত ধৰিব নিদিয়ে আৰু মানে চব ডাঙৰ ছোৱালীৰ নিচিনা নিজে নিজে চব মানে যাব লাগে কেনেবাকৈ পৰিলে যে কি হ'ব আৰু এয়া অকণমান তেওঁ ভিডিঅ' কৰিছিলে বৰ বিশেষ কৰিবলৈ নোৱাৰিলে কিয়নো বাচ্ছাকেইটাক লৈ অকণমান দিগদাৰ হয় পৰিব ধৰিব বহুত মানে টেনশ্যন হৈ থাকে টেনশ্যনৰ মাজতে অকণমান ভিডিঅ' কৰিলে তাকে বোলো শ্বেয়াৰ কৰি দিওঁ আপোনালোকৰ লগত আৰু এটা কথা কি জানেনে কয়াকুজিয়ালৈ যদি আহে আপোনালোকে গেট নাম্বাৰ 1 ফালে গ'লে কিন্তু অকল পাৰ্কত এণ্ট্ৰিহে কৰিব পাৰিব দেই যদি মানে খানা খাম বুলি আহে তেনেহ'লে গেট নাম্বাৰ 2 ফালে আহিব লাগিব গেট নাম্বাৰ 2লৈ যাবলৈ এটা ৰাস্তা মানে মেইন ৰাস্তাটোৰ পৰা আগতেই পাই যায় আৰু সেই ৰাস্তাটোতে সোমাই গ'লে আচলতে খানা চানা খাই গেট নাম্বাৰ 2 দি সোমাই পাৰ্কখনৰ ভিতৰলৈ যাব পাৰে সেই কথাটো আমি গম পোৱা নাছিলোঁ আমি একদম পূৰা মানে মেইন ৰাস্তাইদি গৈ পূৰা 1 নম্বৰ গেট পালোঁগৈ তেতিয়াহে আমি গম পাইছোঁ যে নহয় আমি খানা খাবলৈ হ'লে গেট নাম্বাৰ 2 ফালে যাব লাগিব আৰু সেয়াও কৰোঁতেও প্ৰায় আধা ঘণ্টা 45 মিনিট সময় আমাৰ ৱেষ্ট হৈ গৈছে কিয়নো গেট নাম্বাৰ 2লৈ যোৱা ৰাস্তাটো আগতেই পাই যায় আকৌ আমি বেক হৈ আহিব লগা হ'ল ধুনীয়া আচলতে পিছত যদি কেতিয়াবা যাওঁ আপোনালোকৰ লগত ধুনীয়া ভিডিঅ' শ্বেয়াৰ কৰিম আৰু আজি এনেদৰেই আপোনালোকৰ লগত অকণমান শ্বেয়াৰ কৰিলোঁ গতিকে চাই ভাল পালে বুলি ভাবিছোঁ আৰু এইফালে ব'টিঙৰ ৰাস্তা ইফালে নাৱত উঠিব পাৰি এজন এজনকৈ নাৱত উঠিব
নাৱত উঠিব নেকি আমি সেই পাৰ্কখনলৈ যাম হুম নাৱত যিমান পাৰ্কখনলৈ যাম পাৰি যাব ধুনীয়া নাৱত উঠিব পাৰিব কেনেকৈ নাও ফিজটো কেইটকা নাই কটা এজনৰ অ'কে বটো আছে নাও বটে আছে আৰু ফুলবিলাক খাবলৈ হেলিপেড হেলিপেড এখন হেলিপেড আছে ইয়াত ফুলবিলাকৰ সেইবোৰ দানাবিলাক লৈ আহে আকৌ কিষাণৰ পৰা হয় নেকি হ'বলা অ'কে শুনিছোঁ মানে ইয়াতো ফুল আছে ধুনীয়া আৰু নাওখন আছে মই জানো নাওখন মই জানো ক'ত আছে Which flower? Huh? Marigold. Marigold and you have to cross that এতিয়া আমি যাবলৈ ওলালোঁ আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই